যোৰহাট জিলাৰ গটঙা চাহ বাগিচাত উঁৱলি যোৱা অৱস্থাত উদ্ধাৰ মৃতদেহ। গটঙা চাহ বাগিচাৰ এটা নলাত মৃতদেহটোৰ প্ৰত্যক্ষ কৰে চাহ বাগিচাৰ শ্ৰমিকে। বাতৰি যুগুতোৱাৰ সময়লৈকে মৃতদেহটোৰ চিনাক্ত কৰিব পৰা নাই আৰক্ষী তথা স্থানীয় ৰাইজে। ইতিমধ্যে যোৰহাট সদৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ নেতৃত্বত ৰয়ৰয়া আৰক্ষী চুকীয়ে অনুসন্ধান অব্যাহত ৰাখিছে মৃতদেহটোৰ সন্দৰ্ভত। মৃতদেহটোৰ মৰণ পৰীক্ষাৰ বাবে ন্যায়াধীশৰ উপস্থিতিত যোৰহাট চিকিৎসা মহাবিদ্যালয় প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাইছো, যোৰহাট জিলাৰ গটঙাৰ চাহ বাগিচাত উঁৱলি যোৱা অৱস্থাত উদ্ধাৰ মৃতদেহ। গটঙা চাহ বাগিচাৰ এটা নলাত উদ্ধাৰ হৈছে এটা মৃতদেহ। বাতৰি যুগুতোৱাৰ সময়লৈকে মৃতদেহটোৰ চিনাক্ত কৰিব পৰা নাই স্থানীয় ৰাইজ তথা আৰক্ষীয়ে। ইতিমধ্যে যোৰহাট সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ নেতৃত্বত ৰয়ৰে আৰক্ষী চুকীয়ে অনুসন্ধান অব্যাহত ৰাখিছে মৃতদেহটোৰ সন্দৰ্ভত। আপোনাৰ 10:30 বজাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে যে এটা অচিনাক্ত মৃতদেহ আপোনাৰ চাহ বাগানৰ নলাত পৰি আছে, আৰু ইতিমধ্যে গাঁও প্ৰধান হিচাপে আমাক খবৰ দিয়াত আমি আহি প্ৰত্যক্ষ কৰোঁ। আৰু স্থানীয় পুলিচ থানাৰ আৰক্ষী বিভাগ আৰু ইতিমধ্যে আমাৰ ৰেজিষ্ট্ৰেট ছাৰো আহি আছে। অলপ সময়ৰ পিছতে আমি যেতিয়া নলাৰ পৰা ডেড বডি উঠোৱা হ'ব তেতিয়াহে আমি আচলতে গম পাম চিনাক্ত হোৱা নাই। ঠাইখনটো কিডোখৰ? ঠাইডোখৰ ঘটঙা চাহ বাগিচা। ঘটঙা চাহ বাগিচা হয়। ভিতৰত এনেই কি কি সন্দেহ আছে আপোনালোকৰ? আমাৰ এতিয়ালৈকেতো সঠিককৈ একো মানে ধৰিব পৰা নাই, চিনাক্ত কৰিব পৰা নাই। হয়, আৰু বিশেষকৈ মানে সম্পূৰ্ণ হেৰি হৈ গৈছে, মানে ডেড বডিটো উবলি গৈছে। হয়, উবলি গৈছে। এই এইটো আজি ৰাতিপুৱা মানে ঘটঙা চাহ বাগিচা 16 নম্বৰ ছেকশ্যনত ৰাতিপুৱা চৰ্দাৰজনে মোলৈ ফোন কৰিলে যে এনেকুৱা এনেকুৱা ডেড বডি এটা ওলাইছে বুলি। আৰু একজেক্টলি বস্তুটো চেহেৰাটো ধৰিব পৰা নাই, অলপমান উৱলি যোৱা টাইপৰ হৈছে। হয়। আৰু মই আহিলোঁ, মই মানে আপোনাৰ স্পটত যোৱা নাই, তাৰপিছত মই থানালৈ ফোন কৰিলোঁ, তেওঁলোক আহিছে থানাৰ পৰা, আৰু এতিয়াই চাই আছে তেওঁলোকে। চাহ বাগিচাৰে হ'ব পাৰে নেকি মৃতদেহটো? এতিয়ালৈকেতো চিনাক্তকৰণ কৰিব পৰা নাই, কাৰণ চেহেৰাটো এতিয়ালৈকে ধৰিব পৰা নাই। এনেই কি সন্দেহ আছে আপোনালোকৰ মৃতদেহটো? মানে কি ধৰক এতিয়া ক'ব পৰাটো নাই, ধৰক এতিয়া ধৰক পষ্টমৰ্টেম ৰিপৰ্টৰ পিছতে গম পোৱা যাব এইখিনি কি হৈছে কি নহৈছে। যোৰহাটৰ পৰা জগত নেওগৰ ৰিপৰ্ট, মাই নিউজ এনি।